guys, welcome back to my channel. I'm Arpita Shiva and you are watching my Mission Mom. I know you are bored of hearing this line, but this is my opening line, so I cannot help. So today, as you know that I am in Manas, and today I am Jeep Safari Korbale Jam. Jeeps are already out there and we will be going through the jungles of Manas, through the trees of Manas, and see what we see. Let's go! Can you see the jeep? So now we have started our jeeps! So now we'll be starting. I'll be standing up and let me first reach the gate, then afterwards I'll be standing up and then showing you the whole jungle. This is the forest range of it. Ready? Uncle, apna naam ki? Uncle naam. Okay, we reached Manas National Park. Tiger World Heritage Site. No, booking nai. Get kon loise ta? আর ইখন গাড়ি আহিয়ে বনে আমার সবি এবার সবি আমি এটা স্টার্ট করিছো রাইড এই সাইড বাগ কুন্দু এই যে বড় পিকক বগলি Oh, that is also a peacock. Hey, fellow peacock, get us. Hello. I just saw a bogle yesterday. The buffalo. Oh my God! Oh my God! Dunia can get zoom kori dia. Zoom kori so. Why? Yes, sir. Oh man, this is so beautiful. Look at that, moyur kita. Oh yeah, I'm feeling good. Moyur, very nice, na. ঘনা জঙ্গল আছে তাতকে বেছি একো নাই উড়ি উড়ি গৈ আছো কি দেখলে আপনালোকে অকল ময়ূর দেখছে সবে কিবা আপনার তো ভাল দেখছো এটা কি হয় Oh, nice. Rhinos. So those are rhinos. Finally, ki bata je animal dekha paisu. Oh. Artiklu.
বান্দর দিস ইজ পিকক এন্ড পি হ্যান্স জুম কৰি দিয়া মইতো দেখা নাই মানুহে দেখিলে মই নাজানো জুম কৰি দিয়া তেতিয়া দেখা হ'ব অ দেখিছো দেখিছো ওকে ইয়েছ ওকে হাতী দেখা পাইছে বুলি নাজানো আৰু দে বান্দৰ বহুত আহে চিৰিয়াখানা মানুহে বাঘতে চাব মোৰ বহুত মন আছে বাঘ নহয় টাইগাৰ চাব বাঘ নহয় টাইগাৰ চাব এনেকুৱা চিন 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 মাৰি আছে জংঘলৰ ভিতৰত মৰম লগা মোক এটা লাগে আগুৱাই দিয়া সিহঁতে চাওক অলপ লাহে লাহে আগুৱাই দিয়া আহিছে বাঘটা মানে বাঘৰ খোজ বাঘটো দেখা নাই বাঘৰ খোজ হয় কিবা এটা আৰু কণা মুচৰি ফলা মুচৰি বৰটোকোলা অ এইটো বৰটোকোলা এইটো চোৱা কণা মুচৰিও আছে ব্ৰাউন কালাৰ পাত এইটো চাওক গ্ৰীণ কালাৰ পাত এইটো চাওক বগা ফুল এইটো চাওক পিংক কালাৰ ফুল দেখাব লাগিব এতিয়া বেলেগ কি আছে আৰু দেখো ৰঙা ৰঙা চৰাই অ ৰঙা ৰঙা চৰাই অই মুৰ্গী মুৰ্গী আজ তোমাক পতা নাই মুৰ্গী পাতিছো আগতে এটা ঘৰ হয় সৰু চাই মকৰা This is a very beautiful rasta. Oh, God, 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 আৰু কিবা বাঘ দেখিলে বাঘ কোনো নকয় যে ইমান ইনচাল্ট কৰিছে মোক পাগলাটো হয়ে আৰ্মিহঁতে টেণ্ট বনাই আছে ইমান ওপৰত যাব লাগিব এতিয়া খোজকাঢ়ি আহিলোঁ এতিয়া একদম ভৰি বিষাই গৈছে ভাগৰ লাগিছে আমি এতিয়া আমি পানী চুব গৈ আছোঁ চুব নহয় আৰু ফটো উঠিব মেইনলি সেইটো কাম হৈছে এতিয়া এইবিলাক চবে কৰি আছে ৰাফটিং পানীত এই চাওক অৱস্থা বেয়া আমাৰ চুবৰ সোপাৰে জংঘলে ওলাই গৈ আছো ফৰ্টি ফাইভ মিনিটছ লাগিব ওলাই গৈ পাওঁতে তাৰপিছত আমি হোটেল যাম খাম ফোন চাৰ্জত দিওঁ এণ্ড দেন উই গোইং বেক টু গুৱাহাটী Thank you so much guys for watching the video don't forget to subscribe like share and comment and this was the end of our Manas journey and then we returned to Guwahati and thank you so much for watching show your love and bye bye thank you don't forget to see the previous vlogs that are 11 that are 12 and 13 and bye bye have a nice day